2024 ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে একত্ৰিত বিৰোধী ৰাজনৈতিক দল পাটনাত দেশৰ 15টাকৈ বিৰোধী ৰাজনৈতিক দলৰ নেতৃত্বৰ বৈঠক বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ বাসগৃহত বৈঠকত মিলিত হ'ল বিৰোধী দলসমূহৰ নেতৃত্ব নীতিশ কুমাৰক সমন্বয়ক হিচাপে লৈ একত্ৰিত বিৰোধী বিজেপি আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে শক্তিশালী মৰ্চা গঠনৰ বাবে একত্ৰিত হ'ল বিৰোধী ৰাজনৈতিক দল শুকুৰবাৰে অনুষ্ঠিত বৈঠকত কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খৰ্গে ৰাহুল গান্ধী আৰ জে ডিৰ নেতা তথা বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱ সমাজবাদী পাৰ্টীৰ নেতা তথা উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ সিং যাদৱ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল শিৱসেনাৰ উদ্ধৱ থাকৰে এন চি পিৰ শৰদ পাৱাৰ চি পি এমৰ সীতাৰাম য়েচুৰী ডি এম কেৰ এম কে ষ্টেলিন নেশ্যনেল কনফাৰেন্সৰ উমৰ আব্দুল্লা পি ডি পিৰ মেহবুবা মুফতি চি পি আইৰ ডি ৰাজা চি পি আই এম এলৰ দীপাংকৰ ভট্টাচাৰ্যকে ধৰি বিৰোধী ৰাজনৈতিক দলসমূহৰ নেতৃত্ব উপস্থিত থাকে 2024ত বিজেপিক দিল্লীৰ শাসনৰ পৰা আঁতৰোৱাৰ বাবে ঐক্যবদ্ধ বিৰোধী বিজেপিৰ প্ৰতাৰণাৰ পৰা মুক্ত কৰা হ'ব দেশ বিৰোধীৰ বৈঠকৰ অন্তত সংবাদমেল সম্বোধন কৰি ক'লে নীতিশ কুমাৰ মমতা বেনাৰ্জী লালু প্ৰসাদ যাদৱে সবি নেতা এক হকৰ হম আগে চুনাও লড়নে কি এক কমন এজেন্ডা তৈয়াৰ কৰ ৰহে হ্যাঁ কিন কিন চিজো কে ওপৰ হম নিৰ্ণয় লে সকতে হ্যাঁ আৰু আগে কিস ঢংগ সে বঢ়না চাহিয়ে বিজেপি গভৰ্ণমেণ্ট কানুন লে আয়েঙ্গে জো কালা কানুন হম লোগো নে এক সাথ মে মিলকে ও কালা কানুন কা খিলাফ মে হম লোগ লড়াই কৰেঙ্গে হমকো খুন বহেগা বহনে দো লেকিন হম দেশ কো জনতা কো রক্ষা কৰেগা নহীঁ তো ইন্ডিয়া নহীঁ ৰহেগা ইফালে বিৰোধীৰ একতাক কটাক্ষ ভাৰতীয় জনতা পাৰ্টীৰ জেছে হি মিলেংগে মৌকা এক দুচৰে কো দেংগে ধোখা বিৰোধীৰ একতাক কটাক্ষ কৰি ছ'চিয়েল মিডিয়াত এই টুইট বিজেপিৰ ইনমেন সে ভালা কৌন এক দুচৰে কো পহচানতা নহীঁ পৰ কিয়া কৰে দিল হে কি মানতা নহীঁ ফৰ্ক পহচানতা হি নহীঁ কি কহীঁ দিল মে পিএম বনে কে অরমান হ্যাঁ তো কহীঁ পিএম বনে কি দিলি খ্বাহিশ কহীঁ পিএম বনে কি দবী ইচ্ছা হ্যাঁ চুনাবী ঢোঙ্গ হ্যাঁ বিপক্ষী একতা কি তৈয়ারি বিৰোধীৰ একতাক কটাক্ষ বিজেপিৰ সভাপতি জে পি নাড্ডাৰ কংগ্ৰেছে জেললৈ নিক্ষেপ কৰিছিল লালু প্ৰসাদ যাদৱ নীতিশ কুমাৰক পাটনাৰ মাটিত ৰাহুল গান্ধীক আদৰণি জনোৱা দেখি মোৰ সেইদিন মনত পৰিছে আজ মুঝে বড়া আশ্চৰ্য হোৱা ये गलबाइयां कर रहे हैं गले मिल रहे हैं मुलाकात कर रहे हैं मुझे अपने बचपन का दिन याद आ गया यही लालू प्रसाद यादव पूरे 22 महीने जेल कांग्रेस की इंदिरा गांधी राहुल की दादी ने इसको जेल में डाला था यही नीतीश कुमार पूरे 20 महीने जेल की सिक्कों के पीछे कांग्रेस पार्टी की इंदिरा गांधी ने डाला था ইফালে 15টাকৈ বিৰোধী ৰাজনৈতিক দলৰ সভাক লৈ অসমত প্ৰতিক্ৰিয়া ঐক্যবদ্ধ বিৰোধীৰ সভালৈ নিমন্ত্ৰণ নাপালে এ আই ইউ ডি এফে ইয়াকে লৈ প্ৰতিক্ৰিয়া দলটোৰ নেতৃত্বৰ ইনভাইটেশ্যন আমাক দিছে এইটো সঁচা কিন্তু আকৌ এইটোও জনাইছে যে আমি আপোনালোকক পৰৱৰ্তী সময়ত মাতি আছোঁ সৰু সৰু পলিটিকেল পাৰ্টিবোৰ পিছত মাতিম কোনে জনাইছে নীতিশ কুমাৰৰ অফিচৰ পৰা জনাইছে এ আই ইউ ডি এফে পিছ দুৱাৰেদি তৃতীয় মৰ্চাত সোমাব বিচাৰিছে বুলি মন্তব্য অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ তেওঁ দীঘল দীঘল দুইফালে ফুল থকা গামোচা লৈ মহাৰাষ্ট্ৰ পালেগৈ পাটনা পালেগৈ ফটো উলিয়ালে অসমত থাৰ্ড ফ্ৰণ্টত সোমাই গ'ল বুলি আমিতো কোৱা নাই তেওঁহে কৈছিলে সোমালোঁ বুলি লোকসভা নিৰ্বাচনলৈ মাজত এটা বছৰৰো কম দিন থকাৰ সময়ত পাটনাত নীতিশ কুমাৰৰ গৃহত বিৰোধী ৰাজনৈতিক দলৰ সভাই দেশৰ ৰাজনীতিত স্বাভাৱিকভাৱেই চৰ্চা লাভ কৰিছে ব্যুৰ' ৰিপৰ্ট ডি ৱাই 365